নমস্কাৰ ৰুগীটো টিপছিল আপোনাক স্বাগতম জনাইছোঁ। আমাৰ যোৱা তামোল খেতিৰ ভিডিঅ'টো যথেষ্ট লোকে ভাল পাইছে আৰু শ্বেয়াৰ কৰিছে যথেষ্ট লোকে। তাৰ কাৰণে আমি ভাবিলোঁ যথেষ্ট লোকে কমেণ্ট কৰিছে যে হাইব্ৰিড জাতকেইটা আমাক জনাই দিয়ক, যে হাইব্ৰিড জাত কোনকেইটা কৰিলে আমি কিমানমান টকা এটা ইনকাম কৰিব পাৰিম বা কেনেকুৱা ধৰণৰ লাভালাভ আছে তামোল খেতিত যদি আমি হাইব্ৰিড কৰোঁ। আৰু হাইব্ৰিডৰ কথাটো ক'বলৈ যাওঁতে, যেতিয়া আপোনালোকে যিকোনো এটা খেতি কৰিব, প্ৰথম অৱস্থাত তাৰ আপোনাৰ সৈম্যক জ্ঞানখিনি লাগিব। যদি আপুনি আগতে তামোল খেতি কৰিছে তেন্তে অসুবিধা নাই, আপুনি কৰিব পাৰিব। কিছু লোকে কি হয়, তামোল খেতি কৰিব প্ৰথম অৱস্থাত নাজানে, যাৰ কাৰণে তেওঁলোকে কিছুমান ভুল কৰে। আৰু পিছত যিহেতু এটা মাটি আপোনালোকে ইনভেষ্ট কৰিব 1 বিঘা 2 বিঘা 10 বিঘালৈকে, সেই মাটিটো পিছত ৰিকভাৰ কৰোঁতে প্ৰব্লেম হৈ যাব। যদি আপুনি লগাওঁতে খেলি মেলি কৰে, ড্ৰেইন ছিষ্টেম ভালকৈ নাৰাখে, বেছি ডাঠকৈ লগায়, মাটি প্ৰস্তুত ভালকৈ নকৰে, তেন্তে আপোনাৰ টকাখিনি লোকচান হোৱাৰ লগতে আপোনাৰ মাটিখিনি বৰবাদ হ'ব পাৰে। সেইটো কাৰণে সম্যক জ্ঞানটো আপোনালোকে যিকোনো খেতি কৰোঁতে আগতীয়াকৈ অকণমান জানি ল'ব। আৰু তামোল খেতিৰ বিষয়ে আমি যোৱা ভিডিঅ'টো যথেষ্ট লোকে শ্বেয়াৰ কৰি দিয়াৰ কাৰণে তেওঁলোকক আমি ধন্যবাদ জনাইছোঁ। আৰু আজি আমি পুলি লগতে আপোনালোকক মই যিকেইটা জাত আছে মেইন সেইকেইটা জাতৰ বিষয়ে কথা পাতিম। প্ৰথম কথা, আমি যিহেতু অসমীয়া মানুহ, অসমীয়া মানুহৰ প্ৰতি ঘৰতে তামোলৰ খেতি, পাণৰ খেতি বা তামোল গছ, পাণ গছ থাকেই। আৰু অসমীয়া যেতিয়া আপোনালোকে দেখিব সৰু সুৰা যিকোনো প্ৰগ্ৰাম হওক, আমাৰ অসমীয়া মানুহৰ ঘৰত তামোল পাণ থাকেই। মানে আমাৰ আগৰ পৰাই আমি দেখি আহিছোঁ, আলহী হওক বা যিকোনো ধৰণৰ ব্যক্তি যেতিয়া আহে, আমাৰ ঘৰতে প্ৰথমতে তামোল পাণ দিয়া হয়, তাৰপিছতে চাহ দিয়া হয়, তাৰপিছত আকৌ তামোল পাণ দিয়া হয়। মানে তামোলৰ ব্যৱহাৰ আমাৰ অসমত খুব বেছি। আৰু লগতে তামোলৰ পৰা আজিকালি আপোনালোকে দেখিছে বিভিন্ন ধৰণৰ চুফাৰী প্ৰস্তুত কৰা হয়, বিভিন্ন ধৰণৰ ৰং প্ৰস্তুত কৰা হয়, বিভিন্ন কামত ব্যৱহাৰ কৰা হয়। সেইটো কাৰণে ইয়াৰ পৰা আমি ভাল টকা এটা ইনকাম কৰিব পাৰিম যদি আমি ব্যৱসায় ভিত্তিত বৈজ্ঞানিক পদ্ধতিতে খেতিটো কৰোঁ। প্ৰথম কথা, যেতিয়া আপোনালোকে যদি আপোনালোকে পুলি প্ৰস্তুত কৰিম বুলি ভাবিছে, হাইব্ৰিড আপুনি তামোল কিনি আনিছে, আপুনি তামোল কিনি আনি পুলি প্ৰস্তুত কৰিব, তেন্তে যেতিয়া আপোনালোকে ছিডবিলাক ছিলেকশ্যন কৰিব, তামোলবিলাক যেতিয়া ছিলেকশ্যন কৰিব, মিনিমাম আপোনালোকে চাব যে তামোলৰ যিটো চাইজ হয় ইয়াৰ ৱেইট যাতে 35 গ্ৰাম প্লাছ হয়। এতিয়া মই এই কথাটো এটা কাৰণেই কৈছোঁ, এতিয়া কিছু লোকে হয়তো ভাবিব যে আমি যেতিয়া তামোলৰ খেতি কৰিম আমি পুলিটো নিজেই বনাই লওঁ, কিন্তু পুলিটো নিজে বনাব যাওঁতে আপুনি যদি কিছুমান কেউনীয়া মেউনীয়া ৱেইট নাথাকা কমজুৰি গুটিৰ পৰা পুলি বনায়, তেন্তে সেই পুলিটোৰ পৰা আপুনি সেই ফচলটো নাপাব। সেইটো কাৰণে যেতিয়া আপুনি মাতৃ গছ ছিলেকশ্যন কৰিব, তেতিয়া আপোনালোকে গছজোপা চাব যে কোন ধৰণৰ ৰোগৰ পৰা মুক্ত হয়। আৰু যেতিয়া আপোনালোকে তামোলটো ছিলেকশ্যন কৰিব, এইটো মিনিমাম 35 গ্ৰাম হ'ব লাগিব। তাৰপিছতে পুলি প্ৰস্তুতি কৰিবলৈ যাওঁতে আপোনালোকে যেনেকৈ আমি নাৰ্ছিং যেনেকৈ বেড বনাই লওঁ, নাৰ্ছিং বেডতো কৰিব পাৰে বা প্লাষ্টিক পেকেটতো আপুনি কৰি ল'ব পাৰিব। আৰু সেই পুলিটো প্ৰস্তুত কৰিব যাওঁতে আপোনাৰ ছমাহ সময় লাগিব। ধৰি লৈছোঁ আপুনি ছমাহৰ আগতে ছিডখিনি আনিলে, তামোলখিনি আনি পুলিটো ঘৰতে যদি বনাই ল'ম বুলি হয় বনাই ল'ব পাৰিব। তাৰপিছতে পুলি আপোনাৰ ৰেডি হৈ গ'ল, আপুনি হয় পুলি নিজে বনাওক নহয় আপুনি পুলি কিনিব লাগিব। আৰু পুলিৰ দামৰ কথা ক'বলৈ যাওঁতে দুই এজনে কমেণ্ট কৰিছিলে যে 5 টকাত পুলি নাপায়, 5 টকাত পুলি পাব। যিবিলাক একেবাৰে সৰু পুলি থাকে সেইবিলাক 5 টকাত পোৱা যায়। আৰু পাইকাৰী ৰেটৰ কথা মই কৈছিলোঁ আপোনাক, মই 100-200 পুলি কথা কোৱা নাই। পাইকাৰী ৰেটত যদি আপোনালোকে কিনে 5 টকাত আপোনালোকে পাব যিটো সৰু পুলি থাকে। আৰু মেক্সিমাম আপোনালোকে এতিয়া 10 টকা 20 টকা 50 টকালৈকে পুলি পোৱা যায়। এইটো চাইজ লৈ লৈ বয়স লৈ লৈ তামোলৰ দামটো বেলেগ বেলেগ হয়। আৰু সকলো ঠাইতে সকলো বস্তু দাম একেই নহয়, হয়তো আপোনালোকৰ তাতে দাম বেছি হ'ব পাৰে বা আমাৰ ইয়াত কম হ'ব পাৰে, বা আমাৰ ইয়াত কম হ'লে আপোনাৰ তাতে বেছি হ'ব পাৰে। সেইটো কাৰণে এতিয়া আমি আহোঁ বেডখন প্ৰস্তুত কৰাৰ ক্ষেত্ৰত। যেতিয়া আপোনালোকে মাটিখিনি হাল মাৰি প্ৰস্তুত কৰি ল'ব, আৰু যিকেইটা জাতৰ আজি আমি কথা পাতিম, হাইব্ৰিড জাত বা যিকেইটা মানে মেইন ভেৰাইটি আমাৰ ভাৰতবৰ্ষত, সেইকেইটাৰ কাৰণে আপোনালোকে মিনিমাম ডিষ্টেঞ্চ ৰাখিব লাগিব 2.7 মিটাৰ × 2.7 মিটাৰ স্কুৱাৰ চাইজত তামোল খেতি কৰা হয়। আৰু যেতিয়া আপোনালোকে 2.7 × 2.7 ৰাখিব, মিনিমাম আপোনালোকে 225 জোপামান 1 বিঘা মাটিত লগাব পাৰিব। আৰু 1 বিঘা মাটিত 225 জোপা যেতিয়া আপোনালোকে লগাব, তাৰ কাৰণে যিখিনি বেড আপোনালোকে প্ৰস্তুত কৰিব, মানে মই তামোলখিনি যি য'ত লগাব সেইখিনি যেতিয়া প্ৰস্তুত কৰিব, তেতিয়া আপোনালোকে চাব যে ইয়াতে ড্ৰেইনেজ ছিষ্টেমটো কেনেকুৱা, পানী সোমোৱা আৰু পানী ওলোৱা ব্যৱস্থাটো আপোনালোকে ৰাখিব লাগিব। তামোল খেতি নেমু খেতিৰ নিচিনাই, যদি গুৰিত পানী জমা হৈ যায়, তামোল বাগানখনত, তেন্তে তামোল বাগানখন বিভিন্ন ধৰণৰ ৰোগত আক্ৰান্ত হ'ব, লগতে আপোনাৰ যিখিনি টকা ইনভেষ্ট কৰিব গোটেইখিনি টকা লোকচান হোৱাৰ পথত যাবগৈ। সেইটো কাৰণে পানী ওলোৱা আৰু সোমোৱা ব্যৱস্থাটো ৰাখিব লাগিব, যধে মধে আপোনালোকে খেতি আৰম্ভ নকৰিব। তাৰপিছতে যেতিয়া আপোনালোকে 225 জোপা গছ লগাব, 225 জোপা আপুনি লগাবলৈ যাওঁতে গাঁতকেইটা আপোনালোকে কৰিব লাগিব মিনিমাম 90 চেণ্টিমিটাৰ দ গাঁত কৰিব, 2 ফুটমান বহল কৰিব, সেইটো হিচাপত গাঁতটো খান্দি তাতে আপোনালোকে জৈৱিক যিখিনি সাৰ দিব লাগে সেইখিনি দিব। আৰু লগতে যদি অলপ অলপ পাৰে ছাই দি দিব যাতে পোক পৰুৱাই অসুবিধা নকৰে। আৰু বিভিন্ন ধৰণৰ মেডিচিন আছে, যদি আপোনালোকে জৈৱিক কৰিম বুলি ভাবে জৈৱিক কৰিব, আৰু যদি ৰাসায়নিক ইউজ কৰিম বুলি ভাবে তেন্তে মেডিচিনখিনি আপুনি ইউজ কৰিব পাৰে। তাৰপিছত সময়টো হৈছে এতিয়া খুব ধুনীয়া সময়, মে' আৰু জুন,
যেহেতু অসমত মে আৰু জুনৰ পৰা বৰষুণ ষ্টাৰ্ট হয় আৰু এই বৰষুণ অহাৰ আগে আগে যদি আমি তামোলখিনি লগাই লওঁ এই বছৰটো খুব ধুনীয়াকৈ জিপ পাই যাব নেক্সট বছৰৰ পৰা ঠন ধৰি উঠিব পাৰিব তামোলখিনি সেইটো কাৰণে আৰু লগতে খৰালি যাতে আপোনালোকে পানী যোগান ধৰিব পাৰে তাৰ কাৰণে পাম্পৰ ব্যৱস্থা আগতীয়াকৈ কৰি ল'ব তাৰপিছত ড্ৰেইনেজ চিষ্টেমটো মই কথা ক'লোৱে মিনিমাম আপোনালোকে 15 পৰা ইমান দ কৰিও আপুনি লগাব পাৰে তাৰপিছতে সাৰৰ কথা আহোঁ সাৰ যদি আপুনি দিম বুলি ভাবে তেন্তে আপুনি 220 গ্ৰাম ইউৰিয়া 350 গ্ৰাম ছিংগল ছুপাৰ ফচফেট 35 গ্ৰাম মিউৰেট অফ পটাছ আৰু গোবৰ সাৰ পচন সাৰ এই সাৰখিনি আপোনালোকে দিব পাৰিব যদি আপুনি পুলিটো ৰোৱাৰ আগত মাটিত সাৰ দিম বুলি ভাবে তাৰপিছতে তামোল বাগানৰ পৰা ওলোৱা পাতবোৰৰ পৰা পচন সাৰ আপুনি নিজে প্ৰস্তুত কৰি ল'ব পাৰিব তামোলৰ আপোনাৰ বাগানখনৰ লগতে এটা গাঁত খান্দি ল'ব দকৈ সেই দ গাঁতটোত তামোলৰ গোটেই বাকলিবিলাক মানে যিবিলাক বাকলি ওলাব মানে পাতবিলাক ওলাব সেই পাতবিলাক আপোনালোকে তাতে পেলাব পেলালে তাতে আপুনি সাৰ প্ৰস্তুত কৰিব পাৰিব আৰু যদি তেনেকৈ আপুনি নকৰে তামোলৰ পাতখিনি আপুনি আনিব আনিলেও সৰু সৰুকৈ গোটেইখিনি কাটিব কাটি লৈ আপুনি গোবৰৰ লগত মিলাই আপোনাৰ যদি চিমেণ্টৰ তেনেকুৱা বাকচ নিচিনা বনাই থোৱা আছে তাতে আপোনালোকে দিব বা চিমেণ্টৰ এটা আপুনি টেংকি নিচিনা বনাই ল'ব পাৰে তাতে সেইখিনি দি দিব দি পেলাই তাতে অলপ আপুনি কেঁচু এৰি দিয়ক তেতিয়া সেইখিনিৰ পৰা আপোনালোকে কেঁচু সাৰ প্ৰস্তুত কৰিব পাৰিব এইটো সাৰ প্ৰস্তুত কৰাৰ বাবে খুব ধুনীয়া এটা লাভজনক পদ্ধতি তাৰপিছতে তাৰ মাজে মাজে আপোনালোকে আৰু কি কৰিব পৰা যায় যেতিয়া আপোনালোকে তামোল বাগানখন আৰম্ভ কৰিব লগালগ যিহেতু আপুনি প্ৰডাকশ্যন নাপায় 3-4-5 বছৰ ৰ'ব লাগিব সেই সময়খিনিত যদি আমি সমন্বয়ভাৱে জালুক লগাওঁ তাতে প্ৰথম বছৰৰ পৰা আপোনাৰ জালুক লগাব পাৰিব পুৰিটো হোৱাৰ লগে লগে অকণমান ডাঙৰ হ'ব লাগিব কিন্তু অনাৰস আমি লগাব পাৰোঁ অনাৰসটো আপোনালোকে তাৰ মাজে মাজে লগাব পাৰে পাণ আপোনালোকে লগাব পাৰিব পাণটোৰ কাৰণে অকণমান সময় লাগিব পাণ আৰু জালুকৰ কাৰণে যিহেতু গছজোপা ঠন ধৰি উঠিব লাগিব তাৰপিছতহে আপুনি লগাব পাৰিব কিন্তু বানানা মানে কলটো আৰু অনাৰসটো আমি প্ৰথম অৱস্থাৰ পৰাই ইয়াতে কৰিব পাৰিম আৰু আদা হালধি আপোনালোকে কৰিব পাৰে যদি আপুনি ড্ৰেইনেজ চিষ্টেমবিলাক ভালকৈ কৰি ৰাখিব পাৰে তাৰপিছত 3-5 ইয়াৰ্ছ আপুনি অপেক্ষা কৰিব লাগিব তাৰপিছতহে আপুনি ইয়াৰ পৰা প্ৰডাকশ্যন আৰম্ভ কৰিব পাৰিব আৰু যদি আপুনি সুব্যৱস্থা কৰি দিছে পানীৰ ব্যৱস্থা কৰিছে পুলিখিনি উন্নত জাতৰ লগাইছে তেন্তে আপুনি 3 বছৰৰ পৰা ইয়াৰ পৰা প্ৰডাকশ্যন ল'ব পাৰিব আৰু মষ্ট প্ৰফিটেবল এগ্ৰিকালচাৰ বিজনেছ ইন ইণ্ডিয়া তামোল খেতিটোক ধৰা হয় মষ্ট প্ৰফিটেবল এগ্ৰিকালচাৰ বিজনেছ ইন ইণ্ডিয়া আৰু আপোনালোকে গম পাইছে এইবাৰ লকডাউনত যিসকলে ব্যৱসায় কৰিছিল সৰু সুৰা খেতি কৰিছিল যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিল কিন্তু তামোলৰ খেতিয়কসকল কোনো ধৰণৰ অসুবিধাৰ সন্মুখীন নহয় যিহেতু এই বস্তুটো আপোনালোকে যিকোনো পৰিস্থিতিত যিকোনো ষ্টেজত বিক্ৰী কৰিব পাৰে তামোল আপুনি কেঁচাতেও বিক্ৰী কৰিব পাৰিব তামোল আপুনি পকিলেও বিক্ৰী কৰিব পাৰিব পকাৰ পিছত আপোনাৰ সৰি গ'লেও আপুনি বিক্ৰী কৰিব পাৰিব তাৰ পৰা তামোলখিনি আপোনালোকে পানীত গুড়াই ৰাখিও বিক্ৰী কৰিব পাৰিব যদি আপোনাৰ একেবাৰে বিক্ৰী নকল পকা তামোলৰ পৰা আপুনি পুলি প্ৰস্তুত কৰিও বিক্ৰী কৰিব পাৰিব সেইটো কাৰণে প্ৰতিটো ষ্টেজত বিক্ৰী কৰিব পৰা বস্তু নিশ্চয় লাভ থাকে সেইটো কাৰণে আৰু 10 কেজি মিনিমাম আপোনাৰ 10 কেজি মিনিমাম পাৰ ইয়েৰ মানে এজোপা গছৰ পৰা আপোনালোকে মিনিমাম 10 কেজি প্ৰডাকশ্যন ল'ব পাৰিব মিনিমাম আৰু মেক্সিমাম আপোনালোকে তাতকৈ হিচাপ কৰিলে গম পাবই আৰু মই ভেৰাইটিকেইটাৰ কথা আপোনালোকক কৈ দিওঁ ভেৰাইটিকেইটাৰ কথা শুভমংগলা মংগলা সুমংগলা ইণ্টাৰমংগলা মোহিতনগৰ হিৰেহলি দ্বাফ চামুঠি VTLH 1 & 2 তীৰ্থাহা শ্ৰীমংগলা আৰু সুমংগলা ভাৰতবৰ্ষৰ ভিতৰতে সৰ্বপ্ৰথম মানে বেষ্ট ভেৰাইটি হিচাপে পৰিগণিত হৈছে সুমংগলা বেষ্ট ভেৰাইটি আৰু 1 একৰ মাটিত যদি আপোনালোকে কৰে বছৰি আপুনি 15 লাখ টকালৈকে ইনকাম কৰিব পাৰিব এই সুমংগলা যিটো ভেৰাইটি আৰু সুমংগলা ভেৰাইটিৰ কাৰণে আপোনালোকে যিবিলাক ৰেজিষ্টাৰ্ড নাৰ্চাৰী আছে সেইসকলৰ সৈতে কথা পাতিব য'তে ত'তে যি যধে মধে কথা নাপাতিব সকলোৱে এই পুলিটো আপোনাক যোগান ধৰিব নোৱাৰিব পাৰে সেইটো কাৰণে সুমংগলাটো বেষ্ট ভেৰাইটি হয় 1 একৰত আপুনি ইয়াৰ পৰা 15 লাখলৈকে ইনকাম কৰিব পাৰিব আৰু যদি আমি মিনিমাম 225 জোপাত 400 টকাকৈও ধৰোঁ 1 পোণ তামোলৰ দাম এতিয়া আপোনালোকে গম পাব 150-200 টকা 250 টকালৈকে তামোলৰ পোণ গৈ আছে এতিয়া বৰ্তমান দামটোৰ কথা কৈছোঁ আৰু এইটো সময় যদি আপোনালোকে 2 পোণ তামোলো বিক্ৰী কৰিব পাৰে 1 জোপাৰ পৰা 2 পোণত আপোনাৰ 160টা তামোল 160টা তামোল এজোপা গছত মিনিমাম লাগেই সেইটো কাৰণে কোনো অসুবিধা নাই যদি আপোনাৰ প্ৰাপ্তবয়স্ক গছজোপা হৈ যাব ফচল দিব পৰা হৈ যাব তেতিয়া যদি আমি 225 জোপাত আপোনাৰ 400 টকাকৈ ধৰোঁ মিনিমাম আপোনাৰ 90,000 টকা আৰু 225 জোপাত যদি আমি 500 টকাকৈ ধৰোঁ 1,85,000 টকা আৰু 1,85,000 টকা পাবলৈ কাৰণে আপোনালোকে এইখিনি কৰিব লাগিব পানীৰ ব্যৱস্থা কৰিব লাগিব বেমাৰ আজাৰ যদি আক্ৰমণ কৰিব নোৱাৰে তাৰ ব্যৱস্থা কৰিব লাগিব লগালগে পানীৰ ব্যৱস্থাটো কৰি ড্ৰেইন চিষ্টেম কৰিব লাগিব বাৰিষা যাতে গুৰিত পানী জমা নহয় এই সম্যক কথাকেইটা ধ্যান ৰাখি যদি আপুনি তামোলৰ বাগান কৰে তেন্তে নিশ্চিত লাভ আপোনাৰ আছে আৰু যদি আপুনি লোকেল ভেৰাইটি কৰিম বুলি ভাবে তেন্তে আমাৰ আগৰ ভিডিঅ'টো চাব তাতে আমি যিখিনিৰ পৰা আপোনালোকক জনাই থৈছোঁ আৰু লগতে আমি তামোলৰ খেতি বা তামোলৰ লগত আমি সৰুৰ পৰা জড়িত আমাৰ অসমীয়া মানুহৰ সকলোৰে ঘৰত তামোল থাকেই সেইটো কাৰণে ইমান অসুবিধা নাই আপোনাৰ যদি মাটি এনেই পৰি আছে ওখ মাটি আছে মাটি আপোনাৰ যিকোনো মাটি আপুনি খেতি নকৰা মাটি আছে তাতে আপুনি তামোলৰ খেতিটো আৰম্ভ কৰিব পাৰে আৰু বেদ প্ৰস্তুত কৰোঁতে আপোনালোকে চাব যদি মাটিত বেছি পৰিমাণে পোক পৰুৱা আছে তেন্তে সেই মেডিচিনখিনি আপোনালোকে ইউজ কৰি ল'ব যাতে পুলিটো লগোৱাৰ পিছত আপোনাক বিভিন্ন ধৰণৰ বেমাৰে আক্ৰমণ কৰিব নোৱাৰে
আর আজি ভিডিওটি মানে যদি ভাল পাইছে তেতিয়া লাইক করব আর আশা করিম যে আগৰ ভিডিওটোৰ নিচিনা আপোনালোকে এই ভিডিওটো অকণমান শেয়ার কৰি দিব যিসকলে করিম বুলি ভাবি আছে আৰু লগতে মই লাষ্টত অবশেষত আকৌ মই ভেৰাইটি কিটা আপোনাক কৈ দিছো শুভমঙ্গলা মঙ্গলা সুমঙ্গলা ইন্টারমঙ্গলা মহিতনগৰ হিৰেহল্লি দুৱাফ সামুথি VTLH 1N2 তীৰ্থালা শ্রীমঙ্গলা আর সুমঙ্গলা সুমঙ্গলা তো বেস্ট ভেরাইটি হয় ভারতের কারণে। ভিডিওটি সবাই ধন্যবাদ, আপনার দিনটি শুভ হোক।